সামৰণি লৈকে সুচাৰুৰূপে চলাই দিয়া অন্যতম সম্পাদিকা ডক্টৰ কৰবী হাজৰিকা আৰু আমাৰ অনুষ্ঠানটি আজি সামৰি মই কৃতজ্ঞতা জনাবৰ বাবে প্ৰথমতে মই সুনীল বন্দ্যোপাধ্যায়ক আহ্বান জনাইছোঁ। নিজৰা বৰুৱা আছে, গতিকে আমি সকলোৱে আমি যিটো প্ৰয়াস কৰিছিলোঁ আমাৰ মহাবিদ্যালয়খন ৰাইজৰ মাজলৈ লৈ যোৱাৰ যিটো আমাৰ আশা, আমি ভাবিলোঁ আজি শেষ নিশা আপোনালোকৰ উপস্থিতিয়ে আপোনালোকৰ সহযোগে ইমান সুন্দৰ এটা মানে প্ৰাক বসন্ত উৎসৱ বুলিয়ে ক'ব লাগিব
এইটো আমাৰ অতি সফলতাৰে আপোনালোকৰ শিল্পী প্ৰতিষ্ঠা আমাৰ স্থানীয় টিয়ক অঞ্চলৰ আমি বিভিন্ন ধৰণৰ শিল্পীয়ে আমাক ইমান ধুনীয়াকে আমাৰ আজিৰ নিশাটো ৰূপ আপোনালোকৰ সহযোগ আমাৰ মহাবিদ্যালয়ৰ কাৰণে অতি আশীৰ্বাদ স্বৰূপ আমি ভাবো আমাৰ মহাবিদ্যালয় এইটো অঞ্চলৰ যি উচ্চতৰ আমাৰ অন্যতম আমাৰ আজি যি ইনকিউবেশ্যনৰ ষ্টাৰ্টআপ কনক্লেভ তাৰ মূল উদ্দেশ্যটো সেইটো যে আমাৰ সামাজিক দায়বদ্ধতা প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ আইসকলৰ আমি কেনেধৰণে উত্তৰণ ঘটাব পাৰোঁ আৰ্থিকভাৱে সামাজিকভাৱে সেইটোৱে আমাৰ উদ্দেশ্য তদুপৰি এটা আমাৰ মহান উদ্দেশ্য আছিল যিটোত আমি যথেষ্ট সংখ্যক জনজাতীয় খাদ্যৰ যিটো আমি বিপণন কৰিছিলোঁ কাৰ্বি সিংহ আৰু মিচিং এই যিবোৰ জনজাতিৰ আচলতে তেওঁলোকৰ সংস্কৃতি বা খাদ্য সম্ভাৰ আদি যিবোৰ এতিয়া বৰ্তমান বিপন্ন হ'ব বিচাৰিছে সেই খাদ্য সম্ভাৰক আমি পৃষ্ঠপোষকতা কৰাৰ আমাৰ এটা দৃঢ় পদক্ষেপ আমি টিয়ক নগৰীৰ বাকৰিত আমি দিছিলোঁ আমাৰ অনুষ্ঠানত আপোনালোকে উপভোগ কৰি আপোনালোকে যদি আমাৰ কিবা ভুল ত্ৰুটি আমাৰ আছিলে তাৰ বাবে আমি ভাবিছোঁ আপোনালোকৰ মহানতাৰ জৰিয়তে আমাক ক্ষমা কৰি দিব অনুষ্ঠানটো আপোনালোকৰ আমি মাত্ৰ দুদিনীয়া কৰ্মচাৰী আমি ইয়াত কৰ্ম কৰিছোঁ কিন্তু আন্তৰিকতা আমি কৰিবলৈ চেষ্টা কৰিছোঁ তাত ভুল ত্ৰুটি থাকিবই আপোনালোকৰ দিহা পৰামৰ্শ জয়টো চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয় জয়টো টিয়ক অঞ্চল আৰু আমি এখেতে সোঁৱৰণ কৰিছোঁ যি মহান উদ্দেশ্য লৈ পেলাই টিয়ক চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয় প্ৰতিষ্ঠা কৰিছিলে সেইসকল আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয়ৰ নেতৃত্বত আমি যি উদ্দেশ্যেৰে এই কনক্লেভখনি অনুষ্ঠিত কৰিলোঁ এই কনক্লেভখনি অনুষ্ঠিত কৰাত সকলোৱে ইমান সহযোগিতাৰে আমাৰ অনুষ্ঠানটি সফল কৰি তুলিলে সেইকাৰণে মই প্ৰত্যেকজন ব্যক্তিকে অন্তৰেৰে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ লগতে ৰঙালী শুভেচ্ছা ৰাশি মোৰ বক্তব্য সামৰণি মাৰিছোঁ ধন্যবাদ ইতিমধ্যে সকলোখিনি কথা সকলোৰে জ্ঞাত তথাপিতো আমাৰ এই অনুষ্ঠান তিনিদিনীয়া এই অনুষ্ঠান ভাগি আগবঢ়াই দিওঁতে ইয়াৰ প্ৰত্যেকজন ব্যক্তিয়ে ইমান সহৃদয়তাৰে ইমান আকুলতাৰে আৰু ইমান হৃদয়স্পৰ্শীভাৱে আৰু ইমান অন্তঃকৰণেৰে সৈতে অংশগ্ৰহণ কৰিলে যাৰ বাবে আমাৰ আজি এই তৃতীয় নিশাৰ সাংস্কৃতিক অনুষ্ঠানটো 10 বজালৈকে আমি খুব সুকলমে আৰু সুচাৰুৰূপে আৰু পূৰ্ণোদ্যমে আমি চলাই নিবলৈ সক্ষম হয়তো কিবা ক'ৰবাত বিজুতি ঘটিব পাৰে নাইবা কিবা দুষ্কৃতি হ'ব পাৰে সেইকাৰণে আমাৰ মই ঘোষাৰে কৈছোঁ যে অপৰাধ বিনাশন তজো নামে নাৰায়ণ জানি নামে বসিদকৰণ আনগতি নাহিয়ে মৰণ গতিকে আমি আৰু অকণমান কথা ক্লাবে আমাক ওতঃপ্ৰোতভাৱে জড়িত হৈ আন্তৰিকতাৰে যি সহায় কৰিলে টিয়ক প্ৰেছ ক্লাবৰ সহযোগ অবিহনে হয়তো আমি ইমান সফলতা অৰ্জন কৰিবলৈ পাৰিলোহেঁতেন নাই সেইটো এটা প্ৰশ্নবোধক হৈ ৰ'ব তেওঁ প্ৰেছ ক্লাবৰ সম্পাদক আমাৰ মাজত আছে দিগন্ত সভাপতি দিগন্ত হাজৰিকা জানো মই দিগন্ত বুলি ক'লে চবেই জানিব আমাৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী মঞ্চৰ বিষয়ববীয়াসকল আছে আমাৰ দিগন্ত তেওঁ আহা আছিল দিগন্ত আমাৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী মঞ্চৰ অন্যতম আমাৰ অৰূপ গগৈ সাংবাদিক তথা প্ৰাক্তন ছাত্ৰ ছাত্ৰী মঞ্চ আমাৰ অনুপম ধীৰাজ ইত্যাদি সকলো আমাৰ আছে নাই ইয়াকে কৈ পুনৰ ৰঙালীৰ শুভেচ্ছা জনাই মোৰ বক্তব্য সামৰণি আমাৰ এই কনক্লেভত প্ৰেছ ক্লাব এলুমিনি এছ'চিয়েচন সকলোৱে যি সহযোগিতা দিলে তাৰ ফলত আমি যি নাজানো কিমান কৃতকাৰ্য হৈছোঁ তথাপিও ভাবিছোঁ আমি আশা কৰাৰ দৰে হৈছে আৰু কিন্তু শেষত মই এটাই কথা ক'ব বিচাৰোঁ এই প্ৰিয় ৰাইজক মই বহাগৰ শুভেচ্ছা যাচিলোঁ মই গানৰ কলি এটাই ক'ব বিচাৰোঁ হয় নহয় ই বহাগ বহাগ এটি মাহ বহাগ হ'ল অসমীয়া জাতিৰ জনজীৱনৰ ইতিহাস সেইকাৰণে সকলোলৈকে টিয়কবাসী ৰাইজক আমাৰ কলেজৰ হৈ মানে শুভেচ্ছা জনালোঁ সকলোলৈকে ধন্যবাদ থাকিল বাইদেউ অকণমান মহাবিদ্যালয়
মার্গদর্শন করার ক্ষেত্রত নিশ্চয় আগবাড়ি যাম আপনার সকলরে ঐকান্তিক সহযোগিতা শিল্পী সকলের আন্তরিক সহযোগত আমি এই অনুষ্ঠানটি সুকলমে সম্পন্ন করে আজি মধুরেণ সমাপয়েত পর্যায়লে আগবাড়িছো গতি সকলকে কৃতজ্ঞতা জানাই ভোগালী বিহুর রঙালী বিহুর সকলকে শুভেচ্ছা জানাই মূল বক্তব্য সামৰিছো আৰু সকলোৰে মঙ্গল কামনা কৰিছো ধন্যবাদ চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয় উদ্যোগ আৰু প্ৰাক্তন ছাত্ৰী মঞ্চ আৰু টিয়ক প্ৰেছ ক্লাবৰ সৌজন্যত যি বহাগী মেলা আমাৰ টিয়ক নগৰত অনুষ্ঠিত হ'ল এইটো ভাবোঁ একদম যিটো সফল সমাপ্তি এইটো সফল আন্তৰিকতাৰ প্ৰচেষ্টাতে এইটো সফল হৈছে বুলি মই অনুভৱ কৰোঁ আৰু যি কি নহওক এই আগন্তুক ৰঙালী বিহুৰ সকলকে শুভেচ্ছা জানাইছো সকলোৱে জয় জয় মৰ্ম হওক ইয়াকে কৈ মই সমূহ বক্তব্য সামৰণি মাৰিছো অকণমান খুব একদম আৰম্ভণিৰ পৰা লাগি আছে পল্লৱী বাইদেউ অংশীদাৰ হিচাপে হ'বলৈ পাই সঁচাকৈ নথৈ আনন্দিত হৈছোঁ মোৰ কৃতজ্ঞতা অৰ্পণ কৰিছোঁ আৰু আশা কৰিছোঁ যাতে পুনৰ অহা বছৰলৈ এনে এটি অনুষ্ঠানৰ আমি সকলোৱে অংশীদাৰ হওঁ ধন্যবাদ মই ধন্যবাদ জনাইছোঁ চন্দ্ৰকুমাৰ বেজবৰুৱা মহাবিদ্যালয় আৰু সকলোকে ৰঙালী বিহু লগ জনাই মই মোৰ কথা ৰাখিছোঁ একো ক'বলৈ নাযাওঁ যিহেতু আমাৰ উপস্থিত শিক্ষাগুৰুসকল আৰু মোৰ শ্ৰদ্ধাৰ জ্যেষ্ঠসকলে কৈ এই অনুষ্ঠানটি সাফল্যমণ্ডিত কৰি তোলাৰ বাবে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা সকলোকে জ্ঞাপন কৰিলোঁ ধন্যবাদ চন্দ্ৰকুমাৰ বেজবৰুৱা মহাবিদ্যালয় টিয়কে অধ্যক্ষ মহোদয়ৰ একান্ত প্রচেষ্টা আৰু পৰিয়ালটিৰ সকলোৰে সহযোগত বৃত্তিমূলক শিক্ষা আৰু উৎপাদনমুখী শিক্ষাৰ ক্ষেত্ৰত যিখিনি অগ্ৰণী ভূমিকা লৈছে সেইটো কিন্তু সকলোৱে মন কৰিবলগীয়া ইয়াত নিবনুৱা সমস্যাই বতাহ জাকি আহি গছে বনে সলা কিনো অসমীয়া বিহিলে ঐ গরু চালে লগালে মাত সকলকে হাজৰিকা মহোদয় আজি তিনিটা দিন আপোনালোকৰ কাম কৰি খুবেই ভাল লাগিলে আৰু ইমান সুন্দৰভাৱে আপুনি অনুষ্ঠান পৰিচালনা কৰে তাৰ বাবে আমি আপোনাৰ ওচৰত কৃতজ্ঞ হৈ ৰ'লোঁ খুব সুন্দৰভাৱে আমাৰ তিনিদিনীয়া সাংস্কৃতিক কাৰ্যসূচী ৰূপায়ণত তেখেতে খুব সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিলে ছাত্ৰ ছাত্ৰীসকলক উদ্বেলিত হ'ব পৰাকৈ তেখেতে বক্তব্য ৰাখে তাৰ বাবে আমি তেখেতৰ ওচৰত ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মোৰ তৰফৰ পৰা তথা আমাৰ কমিটিৰ তৰফৰ পৰা তথা আমাৰ মহাবিদ্যালয় তথা প্ৰাক্তন ছাত্ৰ ছাত্ৰী মঞ্চ সকলোৰে কৈ আমি তেখেতৰ ওচৰত কৃতজ্ঞ হৈ ৰ'লোঁ আৰু তেখেতে তেখেতৰ যিসকল প্ৰতিনিধি শিল্পী আমাৰ আছে তেখেতসকলক আজি আমাৰ মাজত চিনাকি কৰাই দিলে সেই আপাহতে তেখেতক সেইকাৰণে আৰু এবাৰ আমাৰ তৰফৰ পৰা ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু তেখেতক দুআষাৰ কৈ আজি এই অনুষ্ঠানটো সামৰণি মাৰিবলৈ অনুৰোধ কৰিছোঁ মই যিহেতু এটা বাক্যত সামৰিম বুলি কৈ থৈছিলোঁ কিন্তু সেই বাক্যটো ক'ম তাৰ আগতে আপোনালোকে আশীৰ্বাদ কৰিব আপোনালোকৰ লগত সদায় থাকিব পৰাকৈ ৰাইজৰ লগত সদায় থাকিব পৰাকৈ মোৰ কাৰণে সেয়াই নিৰ্মালী হ'ব আৰু তাতকৈ আৰু একো নালাগে আৰু কিন্তু মই সামৰিছোঁ চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়ৰ এই যি প্ৰয়াস বহুতি নৈৰ দৰে হৈ পৰক তাকেই কামনা কৰিছোঁ ধন্যবাদ